হেল্ল' এভৰিৱান আজিৰ এই ভিডিঅ'টোত আমি সমাজ বিজ্ঞানৰ অতি প্ৰয়োজনীয় ষাঠিটা প্ৰশ্ন আলোচনা কৰিম এই প্ৰশ্নকেইটা আহিবলগীয়া ইউ পি টেটৰ কাৰণে বহুতেই ইম্পৰ্টেণ্ট আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিব যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে এনেকুৱা এডুকেশ্যনেল ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব গতিকে আহকচোন পলম নকৰি আমাৰ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আজিৰ প্ৰথম প্ৰশ্নটো হ'ল ভাৰতবৰ্ষ তলৰ কোনটো অক্ষৰেখাৰ মাজত অৱস্থিত ইয়াৰ শুদ্ধ উত্তৰ হ'ব ক নম্বৰ টু আঠ ডিগ্ৰী চাৰি মিনিট উত্তৰৰ পৰা সাতত্ৰিছ ডিগ্ৰী সোতৰ মিনিট উত্তৰলৈকে কুৱেশ্যন নম্বৰ টু ভাৰতৰ মাটিকালি পৃথিৱীৰ মুঠ মাটিকালিৰ কিমান শতাংশ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব খ নম্বৰ টু দুই দশমিক চাৰি শতাংশ তলৰ কোনটো ভাৰতীয় অৰ্থনীতিৰ বৈশিষ্ট্য নিম্ন জনমূৰী আয় দৰিদ্ৰতা বৰ্ধিত নিবনুৱা সমস্যা ওপৰৰ আটাইকেইটা গতিকে ইয়াৰ শুদ্ধ উত্তৰ হ'ব ঘ নম্বৰটো ওপৰৰ আটাইকেইটা চাৰি নম্বৰ প্ৰশ্নটো হ'ল বিহুপৰেখাত সূৰ্যৰ পোহৰ কোন তাৰিখত পোনে পোনে পৰে একৈছ মাৰ্চ একৈছ এপ্ৰিল বাইছ ডিচেম্বৰ একৈছ জানুৱাৰী ইয়াৰ শুদ্ধ উত্তৰটো হ'ব একৈছ মাৰ্চ পিছৰ প্ৰশ্নটো হ'ল পৃথিৱীৰ যমচ বুলি কোৱা গ্ৰহটো কি বুধ শুক্ৰ মংগল শনি পৃথিৱীৰ জমজ বুলি কোৱা গ্ৰহটো হৈছে শুক্ৰ পিছৰ প্ৰশ্নটো চাওঁ হওক তলৰ কোনটো অশুদ্ধ হাইড্ৰলজি জলবিজ্ঞানৰ লগত জড়িত পেডলজি মাটিৰ বিষয়ে কৰা অধ্যয়ন ডেমোগ্ৰাফি জনসংখ্যা বিজ্ঞান ওপৰৰ আটাইকেইটা শুদ্ধ গতিকে ইয়াত আমাৰ গোটেইকেইটা শুদ্ধ মই আপোনালোকৰ জনাৰ বাবে এইকেইটা দি দিছোঁ মনত ৰাখিব কেতিয়াবা আহে যে হাইড্ৰলজি মানে কি তেতিয়া আপোনালোকে জানিব যে জলবিজ্ঞান গতিকে পৰৱৰ্তী প্ৰশ্নটো চাওঁ আহক ভূগোল বিজ্ঞান শব্দটো কোনে প্ৰথমে ব্যৱহাৰ কৰিছিলে ভূগোল বিজ্ঞান শব্দটো প্ৰথমে ইৰাট স্থেছে ব্যৱহাৰ কৰিছিলে তলত দিয়াকেইটা কোনটো আটাইতকৈ দীঘল সময়ৰ য়নছ ইৰা পেৰিঅ এপোক ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ক নম্বৰটো য়নছটো হৈছে আটাইতকৈ দীঘল সময় নম্বৰ প্ৰশ্নটো হ'ল তলত দিয়াবোৰৰ কোনটো পৃথিৱীৰ সঠিক বয়স ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চাৰি দশমিক ছয় বিলিয়ন বছৰ তলৰ কোনবিধ আগ্নি অহিলা নহয় গ্ৰেনাইট গেব্ৰ' ডায়ৰাইট চোণশিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চোণশীল চোণশিল আগ্নি অহিলা নহয় ই গেদিঅহিল লৱণতা মানে হ'ল প্ৰতি ডেৰ সাগৰৰ পানীত দ্ৰবীভূত থকা লোনৰ পৰিমাণ দহ গ্ৰাম এশ গ্ৰাম এক হাজাৰ গ্ৰাম দহ হাজাৰ গ্ৰাম ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এক হাজাৰ গ্ৰামত কিমান গ্ৰাম লবণ থাকে তাৰ পৰিমাণ পৃথিৱী আৰু চন্দ্ৰৰ মাজৰ দূৰত্ব আটাইতকৈ কম হয় তলৰ কোনটোত পৰম দূৰত্ব নিম্নতম দূৰত্ব অধম দূৰত্ব অধিক দূৰত্ব ইয়াৰ শুদ্ধ উত্তৰটো হ'ব নিম্নতম দূৰত্ব অৰ্থাৎ ইংৰাজীত কয় পেৰিজি আৰু পৃথিৱী আৰু চন্দ্ৰৰ মাজৰ দূৰত্ব আটাইতকৈ বেছি হয় অধিক দূৰত্ব বুলি কয় যিটো এপজি বুলি কয় আৰু বেলি আৰু পৃথিৱীৰ মাজৰ দূৰত্ব যেতিয়া আটাইতকৈ কম হয় তেতিয়া তাক কোৱা হয় পেৰিহেলিয়ন আৰু সূৰ্য আৰু পৃথিৱীৰ দূৰত্ব যেতিয়া আটাইতকৈ বেছি হয় তাত তাক কোৱা হয় এপি হেলিয়ন মনত ৰাখিব ক্ৰান্তীয় ঘাঁহনি অঞ্চলবোৰৰ তলৰ কোনটো ছৰি ক্ৰান্তীয় ঘনি অঞ্চলবোৰৰ আন এটি নাম হ'ল প্ৰেৰী ষ্টেপছ ছাবানা কোনোটোৱেই নহয় ইয়াত ক্ৰান্তীয় ঘনি হ'ল ছাবানা আৰু ষ্টেপছ হ'ল নাতিতো মনত ৰাখিব নৈ ছেমায়ুংডুং হিমবাহৰ পৰা উৎপত্তি হৈছে ব্ৰহ্মপুত্ৰ হুৱাংহু গংগা যমুনা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ ব্ৰহ্মপুত্ৰ ব্ৰহ্মপুত্ৰ মানা সৰোবৰৰ ওচৰৰ ছেমায়ুংডুং হিমবাহৰ পৰা উৎপত্তি হৈছে তলৰ কোণটো ভংগীল পৰ্বত অৰ্থাৎ ইংৰাজীত ফল্ট মাউণ্টেইন নহয় তলৰ কোনটো ফল্ট মাউণ্টেইন নহয় হিমালয় ৰকী আলপছ হাতপোৰা ইয়াৰ শুদ্ধ উত্তৰটো হৈছে সাতপোৰা হাতপোৰা ফল্ট মাউণ্টেইন নহয় অৰ্থাৎ ভংগীল পৰ্বত নহয় সাতপোৰা হৈছে ষ্টুপ পৰ্বত বা ব্লক মাউণ্টেইন পৃথিৱীৰ উচ্চতম স্থানত অৱস্থিত হ্ৰদটো হ'ল তিতিকাকা কাছ্পিয়ান ভিক্টৰিয়া চুপৰিঅৰ ইয়াৰ শুদ্ধ উত্তৰটো হ'ল তিতিকাকা পিছৰ প্ৰশ্নটো হ'ল শিক্ষিতৰ হাৰ আটাইতকৈ বেছি থকা উত্তৰ পূব ভাৰতৰ ৰাজ্যখনৰ নাম কি মিজোৰাম মণিপুৰ নাগালেণ্ড ত্ৰিপুৰা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মিজোৰাম দুহেজাৰ এঘাৰ চনৰ লোকপিয়ল মতে উত্তৰ পূৰ্বাঞ্চলৰ মিজোৰামত শিক্ষিতৰ হাৰ আটাইতকৈ বেছি আৰু ভাৰতবৰ্ষৰ কেৰেলাত শিক্ষিতৰ হাৰ আটাইতকৈ বেছি মনত ৰাখিব উত্তৰ পূৰ্বাঞ্চলৰ ক্ষেত্ৰত মিজোৰামৰ শিক্ষিতৰ হাৰ আটাইতকৈ বেছি তথ্য আৰু যোগাযোগ প্ৰযুক্তিয়ে কেনেধৰণৰ যোগাযোগত প্ৰহাৰ ঘটায় একমুখী দ্বিমুখী ক আৰু খ দুয়োটা শুদ্ধ উপৰোক্ত এটাও নহয় তথ্য আৰু যোগাযোগ প্ৰযুক্তিয়ে দ্বিমুখী যোগাযোগত প্ৰহাৰ ঘটায় পিছৰ প্ৰশ্নটো হ'ল ইতিহাস অধ্যয়নৰ ক্ষেত্ৰত নিম্নলিখিত কোনটো আই চি টি সমল উপযোগী দৃশ্যশ্ৰাৱ্য পাৱাৰ পইণ্ট উপস্থাপন এনিমেশ্যন উপৰোক্ত আটাইবোৰ ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ঘৰোক্ত আটাইবোৰ পিছৰ প্ৰশ্নটোলৈ আগবাঢ়োঁ পৃথিৱীৰ ভিতৰত আটাইতকৈ বহল নদী হ'ল গংগা নীল আমাজান মিচি চিপি ইয়াৰ শুদ্ধটোত হৈছে আমাজান আৰু আটাইতকৈ দীঘল নদী হৈছে নীল নদী মনত ৰাখিব সেউজ বিপ্লৱৰ সূচনা হৈছিলে ঊনৈছশ ছাপন্ন সাতাৱন্ন চনৰ পৰা ঊনৈছশ সাতষষ্ঠি আঠষষ্ঠি চনৰ পৰা ঊনৈছশ বাষষ্ঠি তেষষ্ঠি চনৰ পৰা ঊনৈছশ তেসত্তৰ চৌসত্তৰ চনৰ পৰা ইয়াৰ শুদ্ধত্তটো হৈছে শনৈছশ সাতষষ্ঠি আঠষষ্ঠি চনৰ পৰা ৰাষ্ট্ৰপতি হ'বৰ বাবে ন্যূনতম বয়স কিমান হ'ব লাগে পঁচিছ বছৰ পঁয়ত্ৰিছ বছৰ চল্লিছ বছৰ পঞ্চল্লিছ বছৰ ৰাষ্ট্ৰপতিৰ বাবে ন্যূনতম বয়স পঁয়ত্ৰিছ বছৰ হ'ব লাগে আৰু উপ ৰাষ্ট্ৰপতিৰ বয়সো নিম্নতম পঁয়ত্ৰিছ হ'ব লাগে আৰু ৰাজ্যসভাৰ সদস্যৰ বাবে নিম্নতম বয়স ত্ৰিছ বছৰ হ'ব লাগে আৰু প্ৰধানমন্ত্ৰীৰ বাবে নিম্নতম পঁচিছ বছৰ হ'ব লাগে মনত ৰাখিব মুখ্যমন্ত্ৰীক কোনে নিযুক্তি দিয়ে ৰাষ্ট্ৰপতি প্ৰধানমন্ত্ৰী ৰাজ্যপাল উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ মুখ্যমন্ত্ৰীক ৰাজ্যপালে নিযুক্তি দিয়ে মনত ৰাখিব পিছৰ প্ৰশ্নটো হ'ল মন্ত্ৰীসভাৰ বৈঠক কোনে আহ্বান কৰে ৰাজ্যপাল মুখ্যমন্ত্ৰী বিধানসভাৰ অধ্যক্ষ ৰাষ্ট্ৰপতি মন্ত্ৰীসভাৰ বৈঠক মুখ্যমন্ত্ৰীয়ে আহ্বান কৰে পিছৰ প্ৰশ্নটো হ'ল ভাৰতীয় সংবিধানৰ কিমান সংখ্যক সংশোধনৰ দ্বাৰা মৌলিক কৰ্তব্যসমূহ সংযোগ কৰা হয় বিয়াল্লিছত বিয়াল্লিছ সংখ্যক চৌচল্লিছ সংখ্যক এষষ্ঠি সংখ্যক সাতষষ্ঠি সংখ্যক ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বিয়াল্লিছ সংখ্যক আৰু চনটো আছিলে ঊনৈছশ ছয়সত্তৰ চন নাইণ্টিন চেভেণ্টি ছিক্স পিছৰ প্ৰশ্নটো হ'ল সংসদৰ দুখন অধিৱেশনৰ অন্তৰ বেছি হ'ব নালাগে তিনিমাহৰ ছমাহৰ নমাহৰ এবছৰৰ ছমাহৰ বেছি হ'ব নালাগে অসম পঞ্চায়তীৰাজ আইন কেতিয়া পাছ কৰা হৈছিল ঊনৈছশ ছাপন্ন চন ঊনৈছশ বিৰান্নব্বৈ ঊনৈছশ নব্বৈ ঊনৈছশ চৌৰান্নব্বৈ অসম পঞ্চায়তীৰাজ আইন ঊনৈছশ চৌৰান্নব্বৈ চনত পাছ কৰা হৈছিলে গাঁও পঞ্চায়ত এলেকাত কিমান জনসংখ্যা থাকিব লাগে তিনি হাজাৰৰ পৰা পাঁচ হাজাৰলৈ পাঁচ হাজাৰৰ পৰা সাত হাজাৰলৈ ছয় হাজাৰৰ পৰা দহ হাজাৰলৈ দহ হাজাৰৰ পৰা পঁচিছ হাজাৰলৈ ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গ নম্বৰটো ছয় হাজাৰৰ পৰা দহ হাজাৰলৈ গুৱাহাটী পৌৰ নিগম কোন বছৰত স্থাপন কৰা হয় ঊনৈছশ বাসত্তৰ চন ঊনৈছশ সত্তৰ ঊনৈছশ চৌসত্তৰ ঊনৈছশ বাষষ্ঠি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ঊনৈছশ চৌসত্তৰ চনত তাৰ পিছৰ প্ৰশ্নটো হ'ল ভাৰতৰ প্ৰথম জাতীয় পতাকা উত্তোলন কৰা হৈছিলে কলিকতাত মুম্বাইত নাগপুৰত মাদ্ৰাজত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক নম্বৰটো কলিকতাত মৌলিক অধিকাৰসমূহ আমাৰ সংবিধানৰ কোনটো অধ্যায়ত আছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে তৃতীয় অধ্যায়ত এখন গাঁওসভা অনুষ্ঠিত হ'বলৈ হ'লে মুঠ ভোটাৰৰ কমেও কিমান শতাংশ উপস্থিত থাকিব লাগে দহ শতাংশ বিশ শতাংশ পঁচিছ শতাংশ পঞ্চাছ শতাংশ ইয়াৰ শুদ্ধ উত্তৰ হৈছে কমেও দহ শতাংশ উপস্থিত থাকিব লাগে গাঁওসভাৰ বৈঠক আহ্বান কৰিবৰ বাবে কিমান দিনৰ আগতে সভাৰ বিষয়ে প্ৰচাৰ কৰা হয় দহ দিনৰ পোন্ধৰ দিনৰ পঁচিছ দিনৰ ত্ৰিছ দিনৰ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব পোন্ধৰ দিনৰ যদি এতিয়ালৈকে আপোনালোকে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব এতিয়া চৌত্ৰিছ নম্বৰ প্ৰশ্নটো হ'ল সংবিধান সভা কেতিয়া সংবিধান সভা কেতিয়া গঠন কৰা হয় ঊনৈছশ পঞ্চল্লিছ চনত ঊনৈছশ ছয়চল্লিছ ঊনৈছশ সাতচল্লিছ ঊনৈছশ আঠচল্লিছ সংবিধান সভা ঊনৈছশ ছয়চল্লিছ চনত গঠন কৰা হয় সংবিধানৰ কিমান অনুচ্ছেদত মৌলিক কৰ্তব্যসমূহ অন্তৰ্ভুক্ত আছে পঞ্চাছ নং একাৱন্ন নং বাৱন্ন নং ষাঠি নং ইয়াৰ শুদ্ধ উত্তৰটো হৈছে একাৱন্ন নং দ্য ৱেলথ অফ নেশ্যনছ কিতাপখন কোনে লিখিছে দ্য ৱেল্থ অফ নেশ্যন কিতাপখন আদাম স্মিথে লিখিছে আৰু আদাম স্মিথ হ'ল অৰ্থবিজ্ঞানৰ পিতৃ মনত ৰাখিব ৰাষ্ট্ৰীয় কৃষি আৰু গ্ৰাম্য উন্নয়ন বেংক চমুকৈ নাভাৰ্ড কেতিয়া স্থাপন কৰা হয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ঊনৈছশ বিৰাশী চনত পৰিকল্পনাত কোনটো পৰিকল্পনাত গৰীবিহাটাও শ্লোগানটো অন্তৰ্ভুক্ত হৈছিল চতুৰ্থ ষষ্ঠ পঞ্চম সপ্তম ইয়াৰ শুদ্ধ উত্তৰটো হৈছে পঞ্চম পৰিকল্পনা আয়োগৰ প্ৰথম অধ্যক্ষ আছিল ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ জৱাহৰলাল নেহেৰু পৰিকল্পনা আয়োগৰ প্ৰথম অধ্যক্ষ আছিলে জৱাহৰলাল নেহেৰু ভাৰতবৰ্ষৰ অৰ্থনৈতিক পৰিকল্পনাৰ চূড়ান্ত অনুমোদন জনোৱা অনুষ্ঠানটো হ'ল ৰাজ্যসভা লোকসভা জাতীয় উন্নয়ন পৰিষদ বিত্ত মন্ত্ৰণালয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে জাতীয় উন্নয়ন পৰিষদ আৰু জাতীয় উন্নয়ন পৰিষদ ঊনৈছশ বাৱন্ন চনত স্থাপন কৰা হৈছিলে মনত নীতি আয়োগ কেতি কেতিয়া গঠন কৰা হয় এক জানুৱাৰী দুহেজাৰ চৈধ্য এক জানুৱাৰী দুহেজাৰ পোন্ধৰ দুই অক্টোবৰ দুই হাজাৰ ষোল্ল এক জানুৱাৰী দুই হাজাৰ ওঠৰ নীতি আয়োগ এক জানুৱাৰী দুহেজাৰ পোন্ধৰ চনত স্থাপন কৰা হয় গঠন কৰা হৈছিলে আৰু নীতি আয়োগৰ চেয়াৰমেন হৈছে প্ৰধানমন্ত্ৰী আৰু ভাইচ চেয়াৰমেন হৈছে ৰাজীৱ কুমাৰ তলৰ কোনটো বেষ্টিবাদী অৰ্থবিজ্ঞানৰ বিষয়বস্তু নহয় অৰ্থাৎ মাইক্ৰ' ইকনমিক্স নহয় খাজানা নিৰ্ধাৰণ এটা বস্তুৰ দাম নিৰ্ধাৰণ ৰাষ্ট্ৰীয় আয় নিৰ্ধাৰণ ৰবিনৰ মাহিলী আয় গতিকে গ নম্বৰটো হ'ব আমাৰ কাৰণ ইয়াত যিহেতু গৈছে বেষ্টিবাদী অৰ্থ বিজ্ঞানৰ বিষয়বস্তু নহয় অৰ্থাৎ এইটো হৈছে ৰাষ্ট্ৰীয় আয় নিৰ্ধাৰণ হৈছে আমাৰ ডাঙৰ এটা ইকনমিক এক্টিভিটি গতিকে এই ক্ষেত্ৰত আমাৰ সেইটো কওঁ এইটো হ'ব আমাৰ মেক্ৰ' ইকনমি মনত ৰাখিব আৰু বাকী আটাইকেইটা হৈছে আমাৰ মাইক্ৰ ইকনমি মনত ৰাখিব বৰপাত্ৰ গোহাঁই পদবী কোনে সৃষ্টি কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চুহুংমুঙে কাৰ শাসনকালত প্ৰথম মোৱামৰীয়া বিদ্ৰোহৰ সূচনা হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ল লক্ষ্মীসিংহৰ দিনত অসমত প্ৰথম আনুষ্ঠানিক লোকপিয়ল কোনে কৰাইছিল ইয়াৰ শুদ্ধ উত্তৰ হ'ব ছি চুহুংমুং পিছৰ প্ৰশ্নটো হ'ল ভাৰতৰ ৰাজধানী কলিকতাৰ পৰা দিল্লীলৈ কেতিয়া নিয়া হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ল ঊনৈছশ এঘাৰ চনত কেতিয়া তৰাইনৰ প্ৰথম যুদ্ধ হৈছিল তৰাইনৰ প্ৰথম যুদ্ধ হৈছিলে এঘাৰশ একানব্বৈ চনত প্ৰত্নপ্ৰস্থৰ যুগৰ সময়সীমা হ'ল প্ৰত্নপ্ৰস্থৰ যুগ অৰ্থাৎ পালি পালিঅলিথিক এইজৰ সময়সীমা হৈছে পাঁচ লাখ বছৰৰ পৰা দহ হাজাৰ বছৰ বি চি ফাইভ লাখ বি চি টু টেন থাউজেণ্ড বি চি এই ডেটাটো বিভিন্ন বিভিন্ন কিতাপত বিভিন্ন আছে মই এন চি আৰ টি ছিক্সৰ যিটো ডেটা আছে সেইটো লৈছোঁ সেইটো বেছি গ্ৰহণযোগ্য গতিকে মনত ৰাখিব ফাইভ লাখ বি চি টু টেন থাউজেণ্ড বি চি অৰ্থশাস্ত্ৰ নিম্নলিখিত কোনটোৰ লগত জড়িত অৰ্থনীতি পৰিৱেশ ৰাজনৈতিক দৰ্শন ধৰ্মীয় প্ৰশাসন অৰ্থশাস্ত্ৰ ৰাজনৈতিক দৰ্শনৰ লগত জড়িত ঋগ বেদ কিমান স্তুতিৰে গঠিত ঋক বেদ এক হাজাৰ আঠাইছ স্তুতিৰে গঠিত মনত ৰাখিব সৰপা সভ্যতা বা হিন্দু উপত্যকা সভ্যতা কোন যুগৰ আছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে তাম্ৰ যুগৰ বৰ্মন বংশ কোনে প্ৰতিষ্ঠা কৰিছিল বৰ্মন বংশ পুষ্য বৰ্মনে স্থাপন কৰিছিলে আৰু ভাস্কৰ বৰ্মন হ'ল বৰ্মন বংশৰ সৰ্বশ্ৰেষ্ঠ ৰজা জৈন ধৰ্মৰ প্ৰথমগৰাকী তীৰ্থাংশ আছিল প্ৰথমগৰাকী তীৰ্থাংকৰ আছিলে এইটো আছিলে ঋষভ নাথ মনত থাকিব আৰু শেহৰজন তীৰ্থাংকৰ হ'ল মহাবীৰ পিছৰ প্ৰশ্নটো হ'ল চীনা পৰিব্ৰাজক ফাহিয়ান কাৰ ৰাজত্ব কালত ভাৰতলৈ আহিছিল শ্ৰীগুপ্ত দ্বিতীয় চন্দ্ৰগুপ্ত প্ৰথম কুমাৰগুপ্ত সমুদ্ৰগুপ্ত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে দ্বিতীয় চন্দ্ৰগুপ্ত পানীপথৰ প্ৰথম যুদ্ধত বাবৰৰ হাতত পৰাস্ত হৈছিল বাহলুল লোডি ফিৰোজ্বাহটোগলক ইব্ৰাহিম লোডি চিকন্দৰ লোডি ইয়াৰ শুদ্ধ উত্তৰটো হ'ল ইব্ৰাহিম লোডী তৃতীয় বৌদ্ধ পৰিষদ অনুষ্ঠিত হৈছিলে ৰাজগৃহ পাতলিপুত্ৰত বৈশালীত শ্ৰীলংকাত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে পাতলিপুত্ৰত আৰু এইটো অশোকৰ শাসনকালত হৈছিলে আৰু এই চনটো আছিলে দুশ পঞ্চাছ বি চি আৰু প্ৰথম বুদ্ধ পৰিষদ হৈছিলে ৰাজগৃহত আৰু দ্বিতীয়টো হৈছিলে বৈশালীত মনত ৰাখিব বা বৈশালী বুলিও কয় সংবাদপত্ৰ আইন প্ৰৱৰ্তন কৰিছিল লিটনে ডেল হাউচিয়ে কৰ্ণৱালিছে লৰ্ড হেষ্টিংছে ইয়াৰ শুদ্ধ সত্তৰটো হৈছে লিটনে আৰু এইটো কৰিছিলে ওঠৰশ আঠসত্তৰ চনত অসম এছ'চিয়েচনৰ প্ৰথম সম্পাদক আছিল অসম এছ'চিয়েচন স্থাপন হৈছিলে ঊনৈছশ তিনি চনত আৰু প্ৰথম সম্পাদক আছিলে মানিক চন্দ্ৰ বৰুৱা মনত থাকিব গান্ধীজী প্ৰথম অসম ভ্ৰমণ কৰিছিলে গান্ধীজী প্ৰথম অসম ভ্ৰম গান্ধীজীয়ে প্ৰথম অসম ভ্ৰমণ কৰিছিলে ঊনৈছশ একৈছ চনত আৰু দ্বিতীয়বাৰৰ বাবে আহিছিলে ঊনৈছশ ছাব্বিছ চনত গান্ধী আৰউইন চুক্তি স্বাক্ষৰিত হৈছিলে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ঊনৈছশ একত্ৰিছ চনৰ পাঁচ মাৰ্চ ঊনৈছশ একত্ৰিছ চনৰ পাঁচ মাৰ্চত গতিকে থেংক ইউ থেংক ইউ ভেৰি মাছ থেংক্স ফৰ ৱাচিং হেভ এ গ্ৰেট ডে' আৰু আপোনালোকে কেনে পালে মোক জনাব গতিকে ধন্যবাদ